আমি ইনফৰ্মেশ্যন এটা পাইছিলোঁ বৰঘাট বাইপাছ হৈ গাড়ী এখন যাব বুলি। ইনফৰ্মেশ্যন পোৱা মতে আমি সেইমতে তাতে নাকালো গ'ল, নাকালো চেক কৰি তাত গাড়ীখন 134 দুজন মানুহ ধৰিবলৈ ধৰিলোঁ। এইটো 4:30-4:40 মান বজাত হয় আগে পিছেতো চলি আছিল, যিহেতু এতিয়া বহুতখিনি দৌৰিছোঁ, প্ৰায় এতিয়া নাইকিয়া হ'বলৈ হৈছে আৰু যিমানখিনি পাৰোঁ যিমানেই।